नमस्कार अहोम एग्जाम सहायिका चैनल आपनलोक सकलके स्वागत जानाइछो। आज आम जेनेरल साइंसर केटिमान क्वेश्चन्स आलोचना करिम। आहक आम क्वेश्चनबूर चाओ। क्वेश्चन तो दिया आछे डेफिनेशन अफ फोर्स केन बी स्टेटेड फ्रम, अर्थात फोर्स माने बलर डेफिनेशन आम किहर पर पाव पारो। यार एन्सार तो हैछे अपशन बी न्यूटन्स सेकेंड ल' अफ मोशन। एतिया चाओ न्यूटनर जितु सेकेंड ल' अफ मोशन हय तार पर आम एफ इज इक्वल टू एम ए ए फर्मुला तो पाओ। इते एफ माने हुई फोर्स, एम माने हुई मास अफ द बडी अर्थात बस्तुटर भर, और ए माने हुई एक्सिलेरेशन। तेनेके चाओ जितु न्यूटनर फर्स्ट ल' अफ मोशन आछे हेतुक जाना जाए ल' अफ इनर्शिया बुली। इतिया चाओ इनर्शिया माने कि, इनर्शियाक आमी अखमियात जड़ता बुली कौ। इनर्शिया माने हुई रहि थका बस्तुए रहि थाकिब बिचारे और गई थका बस्तुए गई थाकिब बिचारे, সেইটোৱে হৈছে ইনাৰ্চিয়া। তেনেকৈ চাওক নিউটনৰ যিটো থাৰ্ড ল' অফ মোশ্যন আছে সেইটো হৈছে এভৰি একশ্যন হেজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন, অৰ্থাৎ প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে। নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য এছ আই ইউনিট অফ প্ৰেছাৰ, অৰ্থাৎ প্ৰেছাৰ মানে চাপৰ এছ আই ইউনিট কি। ইয়াৰ এনচাৰটো হৈছে অপশ্যন বি পাস্কেল। প্ৰেছাৰৰ এছ আই ইউনিটটো হৈছে পাস্কেল। তেনেকৈ মনত ৰাখিব নিউটনটো হৈছে ফোর্সৰ এছ আই ইউনিট, হার্টস হৈছে ফ্রিকুয়েন্সিৰ এছ আই ইউনিট, আৰু ওয়াট হৈছে পাৱাৰৰ এছ আই ইউনিট। নেক্সট কুৱেশ্যনটো দিয়া আছে টিভি ৰিমট কন্ট্ৰল ইউজেস, অৰ্থাৎ টিভিৰ যিটো ৰিমট কন্ট্ৰল থাকে সেইটোৱে কোনটো ফ্ৰিকুৱেন্সি ৰেঞ্জত কাম কৰে। ইয়াৰ এনচাৰটো হৈছে অপশ্যন এ ইনফ্ৰাৰেড ফ্ৰিকুৱেন্সি, অৰ্থাৎ টিভি ৰিমট কন্ট্ৰলে ইনফ্ৰাৰেড ফ্ৰিকুৱেন্সি ৰেঞ্জত কাম কৰে। এইখিনিতে মনত ৰাখি থৈ দিব যে ইনফ্ৰাৰেড ৰেডিয়েশ্যন কোনে ডিস্কভাৰ কৰিছিল। ইনফ্ৰাৰেড ৰেডিয়েশ্যন ডিস্কভাৰ কৰিছিল উইলিয়াম হাৰ্চেলে। নেক্সট কুৱেশ্যনটো দিয়া আছে ৰিয়াৰ ভিউ মিৰৰ ইন ভেহিকল ইজ হুইচ মিৰৰ, অৰ্থাৎ গাড়ীত যিবোৰ ৰিয়াৰ ভিউ মিৰৰ থাকে সেইবিলাক কি মিৰৰ হয়। ইয়াৰ এনচাৰটো হৈছে অপশ্যন বি কনভেক্স মিৰৰ। গাড়ীত থকা ৰিয়াৰ ভিউ মিৰৰবিলাক কনভেক্স মিৰৰ হয়। তেনেকৈ মনত ৰাখিব যিবোৰ শ্বেভিং গ্লাছ থাকে, অৰ্থাৎ দাড়ি খুৰাবলৈ যিবোৰ গ্লাছ ইউজ কৰা যায় সেইবোৰ কনকেভ মিৰৰ হয়। নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ অফ দ্য ফলোয়িং ইজ এ কণ্ডাক্টৰ, অৰ্থাৎ তলত দিয়া কোনটো এটা কণ্ডাক্টৰ হয়। প্ৰথমতে চাওক কণ্ডাক্টৰ মানে কি। কণ্ডাক্টৰবোৰ হৈছে সেইবোৰ মেটেৰিয়েলছ যিবোৰৰ মাজেৰে ইলেক্ট্ৰিচিটি পাছ হ'ব পাৰে। ইয়াতে গোটেইকেইটা অপশ্যনৰ ভিতৰত অপশ্যন চিটো কাৰেক্ট হ'ব, কপাৰ এটা কণ্ডাক্টৰ হয়। বাকী উড, পেপাৰ আৰু মাইকা এইবোৰ হৈছে ইনচুলেটৰ। এতিয়া ইনচুলেটৰ মানে কি, ইনচুলেটৰ হৈছে সেইবোৰ মেটেৰিয়েলছ যিবোৰৰ মাজেৰে ইলেক্ট্ৰিচিটি পাৰ হ'ব নোৱাৰে। নেক্সট কুৱেশ্যনটো দিয়া আছে হু ইনভেণ্টেড বেৰোমিটাৰ, অৰ্থাৎ বেৰোমিটাৰ কোনে উদ্ভাৱন কৰিছিল। ইয়াৰ এনচাৰটো হৈছে অপশ্যন ডি ই টৰিচেলি। ই টৰিচেলিয়ে বেৰোমিটাৰ উদ্ভাৱন কৰিছিল। এইখিনি জানি থৈ দিয়ক যে বেৰোমিটাৰ কি হয়। বেৰোমিটাৰটো হৈছে এটা ইনষ্ট্ৰুমেণ্ট যাৰ সহায়ত এটমস্ফেৰিক প্ৰেছাৰ মেজাৰ কৰা যায়। এতিয়া চাওক ৰাইট ব্ৰাদাৰ্ছে কি ইনভেণ্ট কৰিছিল। ৰাইট ব্ৰাদাৰ্ছে এৰোপ্লেন ইনভেণ্ট কৰিছিল। তেনেকৈ আলফ্ৰেড নোবেলে কি ইনভেণ্ট কৰিছিল, আলফ্ৰেড নোবেলে ডাইনামাইট ইনভেণ্ট কৰিছিল, আৰু থমাছ আলভা এডিছনে ইনভেণ্ট কৰিছিল ইলেক্ট্ৰিক লেম্প। নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য ভেলু অফ মাইনাছ 40 ডিগ্ৰী চেণ্টিগ্ৰেড ইন ফাৰেনহাইট। ইয়াতে মাইনাছ 40 ডিগ্ৰী চেণ্টিগ্ৰেডক ফাৰেনহাইটলৈ নিলে কিমান হ'ব সুধিছে। এতিয়া চাওক চেণ্টিগ্ৰেড আৰু ফাৰেনহাইটৰ মাজত এটা ৰিলেশ্যন আছে, সেইটো হৈছে এফ ইজ ইকুৱেল টু 9c/5+32। ইয়াতে এফ মানে হৈছে ফাৰেনহাইটৰ ভেলু আৰু চি মানে হৈছে চেণ্টিগ্ৰেডৰ ভেলু। আমি যিহেতু চেণ্টিগ্ৰেডৰ ভেলুটো জানো সেইটো আমি ইয়াতে বহাই দিওঁ। ইকুৱেল টু 9 × c-ৰ ঠাইত বহিব মাইনাছ 40 ডিভাইডেড বাই 5+32। এতিয়া চাওক 5-ৰে 40 যাব 8 বাৰ আৰু 9 8 হৈ যাব 72। ইয়াতে যিহেতু মাইনাছ আছে মাইনাছটো আগত আহি যাব +32। এতিয়া -72 + 32 কৰিলে হৈ যাব -40। আমি কিমান পালোঁ, -40 ডিগ্ৰী চেণ্টিগ্ৰেডৰ ভেলু পালোঁ, -40 ডিগ্ৰী ফাৰেনহাইট, অৰ্থাৎ অপশ্যন এইটো কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ অফ দ্য ফলোয়িং ইজ নট এ ছেমি কণ্ডাক্টৰ, অৰ্থাৎ তলত দিয়া কোনটো
এটা সেমিকন্ডাক্টর নহয়। ইয়াৰ এনসারটো হৈছে অপশন বি ক্রিপ্টন। ক্রিপ্টনটো হৈছে এটা নবেল গেছ, হেতু সেমিকন্ডাক্টর নহয়। কিন্তু সিলিকন, সেলেনিয়াম, জার্মেনিয়াম এইবোৰ হৈছে সেমিকন্ডাক্টর এক্সাম্পল। এতিয়া চাওক সেমিকন্ডাক্টর কোনবোৰ। সেমিকন্ডাক্টরবোৰ হৈছে সেইবোৰ মেটেৰিয়েল যিবিলাকৰ কন্ডাক্টিভিটি কন্ডাক্টর আৰু ইনসুলেটৰৰ মাজত থাকে। আৰু সদায় মনত ৰাখিব সেমিকন্ডাক্টৰৰ ভ্যালেন্স ইলেক্ট্রনৰ সংখ্যা সদায় 4 হয়। এতিয়া ভ্যালেন্স ইলেক্ট্রন মানে কি? সাপোজ এইটো হৈছে সেমিকন্ডাক্টরটোৰ নিউক্লিয়াছ আৰু নিউক্লিয়াছটোৰ চাৰিওপিনে সেল থাকে আমি জানো। এতিয়া একেবাৰে যিটো বাহিৰৰ সেল তাতে যিবোৰ ইলেক্ট্রন থাকে সেইবিলাকক ভ্যালেন্স ইলেক্ট্রন বুলি কয়। আৰু এটা সেমিকন্ডাক্টৰ সদায় বাহিৰৰ সেলটোত টোটেল 4টা ইলেক্ট্রন থাকে। নেক্সট কুৱেশ্চনটো দিয়া আছে হুইচ এচিড ইজ ইউজ ইন ডাইজেশ্যন, অর্থাৎ হজম কৰোঁতে কোনটো এচিড ইউজ কৰা যায়। ইয়াৰ এনসারটো হৈছে অপশন সি হাইড্রোক্লোরিক এচিড। হাইড্রোক্লোরিক এচিড ডাইজেশ্যনত ইউজ কৰা যায় আৰু হাইড্রোক্লোরিক এচিডৰ কেমিকেল ফৰ্মুলাটো হৈছে HCl। নেক্সট কুৱেশ্চনটো দিয়া আছে হুইচ অব দ্য ফলোয়িং ইজ এ মেটালয়েড, অর্থাৎ তলত দিয়া কোনটো এটা মেটালয়েড হয়। ইয়াৰ এনসারটো হৈছে অপশন ডি এন্টিমনি। এন্টিমনিটো হৈছে এটা মেটালয়েড। এতিয়া চাওক মেটালয়েড কোনবোৰ হয়। মেটালয়েডবোৰ হৈছে সেইবোৰ এলিমেণ্ট যিবিলাকৰ মেটেল আৰু নন মেটেল দুয়োটাৰে প্ৰপাৰ্টি থাকে। আৰু এন্টিমনিটো হৈছে এটা মেটালয়েড যাৰ তাতে মেটেল আৰু নন মেটেল দুয়োটাৰে প্ৰপাৰ্টি আছে। বাকী কপাৰ আৰু এলুমিনিয়াম এইকেইটা হৈছে মেটেল আৰু অক্সিজেনটো হৈছে নন মেটেল। নেক্সট কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য কমন নেম অফ CaOCl2। ইয়াৰে কমন নেমটো সুধিছে। ইয়াৰ এনসারটো হৈছে অপশন সি ব্লিচিং পাউডাৰ। তেনেকৈ মনত ৰাখিব কমন সল্টৰ কেমিকেল ফৰ্মুলাটো হৈছে NaCl আৰু NaCl মানে হৈছে সোডিয়াম ক্লোৰাইড, অৰ্থাৎ কমন সল্টৰ কেমিকেল নেমটো হ'ব সোডিয়াম ক্লোৰাইড। নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ অফ দ্য ফলোয়িং ইজ ইউজ ইন নন ষ্টিক কিচেনৱেৰ, অৰ্থাৎ নন ষ্টিক কিচেনৱেৰত তলৰ কোনটো ইউজ কৰা যায়। ইয়াৰ এনসারটো হৈছে অপশন ডি টেফলন। নন ষ্টিক কিচেনৱেৰত টেফলন ইউজ কৰা যায়। আৰু মনত ৰাখিব PVC, পলিথিন, পলিপ্ৰপিন, টেফলন এইবোৰ হৈছে মেন মেড পলিমাৰৰ এক্সাম্পল। নেক্সট কুৱেশ্যনটো দিয়া আছে অজন লেয়াৰ ইজ প্ৰেজেণ্ট ইন, অৰ্থাৎ অজন লেয়াৰটো ক'ত থাকে। ইয়াৰ এনসারটো হৈছে অপশন সি ষ্ট্ৰেটোস্ফিয়াৰ। অজন লেয়াৰটো ষ্ট্ৰেটোস্ফিয়াৰত থাকে। এতিয়া চাওক ষ্ট্ৰেটোস্ফিয়াৰটো কি। ষ্ট্ৰেটোস্ফিয়াৰটো হৈছে আমাৰ এটমস্ফিয়াৰৰ ছেকেণ্ড লেয়াৰ আৰু যিটো ফাৰ্ষ্ট লেয়াৰ হয় সেইটো হৈছে ট্ৰপ'স্ফিয়াৰ। ছাপ'জ এইখন হৈছে পৃথিৱী। এতিয়া পৃথিৱীখনক আৱৰি আমাৰ এটমস্ফিয়াৰটো থাকে। এতিয়া এটমস্ফিয়াৰৰ যিটো ফাৰ্ষ্ট লেয়াৰ হয় সেইটো হৈছে ট্ৰপ'স্ফিয়াৰ আৰু তাৰ ওপৰৰ লেয়াৰটো হৈছে ষ্ট্ৰেটোস্ফিয়াৰ। ইয়াতে সেই অজন লেয়াৰটো থাকে। এতিয়া চাওক অজন লেয়াৰৰ কাম কি। অজন লেয়াৰে ছান ৰেইজত অৰ্থাৎ সূৰ্যৰ ৰশ্মিত যিটো আল্ট্ৰাভায়লেট ৰেডিয়েশ্যন আহে তাৰ পৰা আমাৰ পৃথিৱীখনক প্ৰটেক্ট কৰে। নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ইজ কল্ড দ্য পাৱাৰ হাউচ অফ এ চেল, অৰ্থাৎ এটা কোষৰ পাৱাৰ হাউচ বুলি কাক কোৱা যায়। ইয়াৰ এনসারটো হৈছে অপশন এ মাইটকণ্ড্ৰিয়া। মাইটকণ্ড্ৰিয়াক এটা চেলৰ পাৱাৰ হাউচ বুলি কোৱা যায়। এতিয়া চাওক মাইটকণ্ড্ৰিয়াক কিয় পাৱাৰ হাউচ বুলি জনা যায়। কাৰণ মাইটকণ্ড্ৰিয়াত চেলুলাৰ ৰেচপাইৰেশ্যন হয়। এতিয়া চেলুলাৰ ৰেচপাইৰেশ্যন মানে কি। আমি যিবোৰ খাদ্য খাওঁ সেইবিলাকৰ পৰা এনাৰ্জি ৰিলিজ হয় আৰু সেই এনাৰ্জি ৰিলিজ হোৱা কামটো মাইটকণ্ড্ৰিয়াত সম্পন্ন হয়। সেইকাৰণে মাইটকণ্ড্ৰিয়াক এটা চেলৰ পাৱাৰ হাউচ বুলি কোৱা যায়। নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ অফ দ্য ফলোয়িং ইজ নোন এজ কুইক চিলভাৰ, অৰ্থাৎ কুইক চিলভাৰ বুলি কাক জনা যায়। ইয়াৰ এনসারটো হৈছে অপশন এ মাৰ্কিউৰী। মাৰ্কিউৰীক কুইক চিলভাৰ বুলি জনা যায়। এতিয়া চাওক মাৰ্কিউৰীৰ যিটো কেমিকেল চিম্বল সেইটো হৈছে HG। কেলছিয়ামৰ কেমিকেল চিম্বলটো হৈছে CA। এলুমিনিয়ামৰ কেমিকেল চিম্বলটো হৈছে AL আৰু আইৰণৰ কেমিকেল চিম্বলটো হৈছে FE। নেক্সট কুৱেশ্যনটো দিয়া আছে নেইল পলিছ ৰিমুভাৰ কণ্টেইনছ, অৰ্থাৎ নেইল পলিছ ৰিমুভাৰত কি থাকে। ইয়াৰে এনসারটো হৈছে অপশন ডি এচিটন। নেইল পলিছ ৰিমুভাৰত এচিটন থাকে। তেনেকৈ মনত ৰাখিব ভিনেগাৰত থাকে এচিডিক এচিড। নেক্সট কুৱেশ্যনটো দিয়া আছে
হুইচ অব দ্য ফলোয়িং ইজ এ কমিউনিকেবল ডিজিজ, অর্থাৎ তলত দিয়া কোনটো এটা সংক্ৰামক বেমাৰ হয়। ইয়াৰে এনচাৰটো হৈছে অপশ্যন এ মিজেলছ। মিজেলছটো হৈছে এটা কমিউনিকেবল ডিজিজ, কিন্তু স্কাৰ্ভি, এস্থেমা, ডায়েবেটিছ এইবোৰ কমিউনিকেবল ডিজিজ নহয়। এতিয়া চাওক মিজেলছ বেমাৰটো কিহৰ ফলত হয়। মিজেলছ বেমাৰটো হয় ভাইৰাছৰ ফলত। তেনেকৈ স্কাৰ্ভি বেমাৰটো হয় ভিটামিন চিৰ অভাৱ হ'লে, এস্থেমা বেমাৰটো হয় ফাংগাছৰ ফলত, আৰু ডায়েবেটিছ বেমাৰটো হয় ইনচুলিনৰ অভাৱ হ'লে। নেক্সট কুৱেশ্যনটো দিয়া আছে, হু ইজ ৰিগাৰ্ডেড এজ দ্য ফাদাৰ অৱ বায়'লজি, অৰ্থাৎ জীৱবিজ্ঞানৰ পিতৃ বুলি কাক জনা যায়। ইয়াৰে এনচাৰটো হৈছে অপশ্যন বি এৰিষ্টটল। এৰিষ্টটলক ফাদাৰ অৱ বায়'লজি বুলি জনা যায়। লগতে মনত ৰাখিব এৰিষ্টটলক ফাদাৰ অৱ জুলজি বুলিও জনা যায়। তেনেকৈ থিঅ'ফ্ৰাষ্টাছক জনা যায় ফাদাৰ অৱ বটানী বুলি। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ অৱ দ্য ফলোয়িং ডিজিজেছ ইজ কজড বাই বেক্টেৰিয়া, অৰ্থাৎ তলত দিয়া গুণ্ডু বেমাৰ বেক্টেৰিয়াৰ ফলত হয়। ইয়াৰে এনচাৰটো হৈছে অপশ্যন এ কলেৰা। কলেৰা বেমাৰটো বেক্টেৰিয়াৰ ফলত হয়। এতিয়া চাওক স্কেবিছ বেমাৰটো কিহৰ ফলত হয়। স্কেবিছ বেমাৰটো হয় ফাংগাছৰ ফলত। বাকী হাৰ্পিছ আৰু ৰেবিছ এইকেইটা বেমাৰ হয় ভাইৰাছৰ ফলত। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ অৱ দ্য ফলোয়িং ডিজিজেছ ইজ কজড বাই ছিভিয়াৰ ডেফিচিয়েঞ্চি অৱ প্ৰটিনছ, অৰ্থাৎ তলত দিয়া কোনটো বেমাৰ প্ৰটিনৰ অভাৱ হ'লে হোৱা দেখা যায়। ইয়াৰে এনচাৰটো হৈছে অপশ্যন এ কোৱাচিয়ৰকৰ। কোৱাচিয়ৰকৰ বেমাৰটো প্ৰটিনৰ অভাৱ হ'লে হোৱা দেখা যায়। তেনেকৈ চাওক যিটো এনিমিয়া বেমাৰ আছে সেইটো বেমাৰ আইৰণৰ অভাৱ হ'লে হোৱা দেখা যায়। অষ্টিঅ'পৰোছিছ এইটো বেমাৰ কেলছিয়ামৰ অভাৱ হ'লে হোৱা দেখা যায়। আৰু গইটাৰ বেমাৰটো আয়োডিনৰ অভাৱ হ'লে হোৱা দেখা যায়। তেনেহ'লে আজিলৈ এইখিনিতে সামৰিলোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব, আনৰ সৈতে শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আকৌ নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ থেংক ইউ।